সাতজিৰ পাত দেখিছে ইয়াক বিভিন্ন ধৰ্মত পবিত্ৰ বুলি গণ্য কৰা হয়। হিন্দু ধৰ্মত ইয়াক পূজাও কৰা হয়। ইয়াৰ নাম হ'ল তুলসী পাত। বিভিন্ন আয়ুৰ্বেদিক শাস্ত্ৰত এই তুলসী পাতক হাজাৰ হাজাৰ বেমাৰৰ মহা ঔষধ বুলি ভবা হয়। যদি ডেইলি আপুনি দুটাকৈ পাত চুবাই খাব পাৰে তেতিয়াহ'লে আপুনি পাব পাৰে বহুত উপকাৰ। তো বলুক আজিৰ এই ভিডিঅ'ত তুলসী পাতৰ বনৌষধি গুণৰ বিষয়ে জানিম। কিন্তু তাৰ আগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিয়ক আৰু পিছত যদি ভিডিঅ'টো চাই বেয়া লাগে তেতিয়াহ'লে ডিছলাইকো মাৰিব পাৰে। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই তো প্লিজ এতিয়াই ছাবস্ক্রাইব কৰি লওক আৰু লগতে থকা ঘণ্টাটো দবাই ৰাখিব যাতে এনেকুৱা ধৰণৰ প্ৰতিটো নতুন ভিডিঅ' আপুনি সবতকৈ প্ৰথমতে পাব পাৰে। দিনত তিনি চাৰিটা তুলসী পাত সেৱন কৰিলে পুৰুষৰ বীৰ্য ঘন হয়। ইয়াৰ উপৰিও এই পাত ইন্দ্ৰিয় উত্তেজক হিচাপে কাম কৰে। গতিকে নিয়মিত তুলসী পাত খালে পুৰুষৰ যৌন ইচ্ছা বাঢ়ি যায়, মিলনৰ সময় বৃদ্ধি হোৱাৰ লগতে পুৰুষৰ গোপন সমস্যা দূৰ হয়। গতিকে যিসকল পুৰুষে গোপন সমস্যাত ভুগিছে তেওঁলোকে কিছুদিন তুলসী পাত গ্ৰহণ কৰিব পাৰে। তুলসী পাতত থকা ফাইট' নিউট্ৰিয়েণ্টছে শৰীৰৰ ভিতৰত যাতে কেঞ্চাৰ চেলৰ জন্ম ল'ব নোৱাৰে তাক সুৰক্ষা দিয়ে, ফলত কেঞ্চাৰ ৰোগ নহয়। ইয়াৰ উপৰিও গৱেষণাত দেখা গৈছে তুলসী পাতে লাং, লিভাৰ, অৰেল আৰু স্কিন কেঞ্চাৰৰ প্ৰতিৰোধত বিশেষ ভূমিকা পালন কৰে। যেতিয়া আপোনাৰ তেজত শৰ্কৰাৰ পৰিমাণ বাঢ়ি যায় তেতিয়া আপোনাৰ শৰীৰত ডায়েবেটিছ হোৱাৰ সম্ভাৱনা বাঢ়ি যায়। নিয়মিত তুলসী পাত সেৱন কৰিলে তেজত শৰ্কৰাৰ মাত্ৰা কমিবলৈ ধৰে, লগতে ইনচুলিনৰ কৰ্মক্ষমতাও বৃদ্ধি হয়, ফলত শৰীৰত চুগাৰৰ মাত্ৰা বাঢ়ি যোৱাৰ কোনো সম্ভাৱনাই নাথাকে। তুলসী পাতক প্ৰকৃতিৰ এণ্টিবায়'টিক বুলি কোৱা হয়, যাৰ বাবে জ্বৰ আৰু চৰ্দি কাহ দূৰ কৰাত এই প্ৰাকৃতিক উপাদানটোৰ কোনো বিকল্প নাই। আচলতে তুলসী পাত শৰীৰত প্ৰৱেশ কৰিয়েই জ্বৰ হোৱা ভাইৰাছৰ জীৱাণুবোৰক মাৰিবলৈ ধৰে, ফলত লাহে লাহে জ্বৰ চৰ্দিও দূৰ হয়, যাৰ বাবে অতীতকালত অকণমান জ্বৰ চৰ্দি হ'লেই ককা আইতাই তুলসী পাত হাতত তুলি দিছিল, কাৰণ অতীতকালত তুলসী পাতৰ ওপৰত বহুত বিশ্বাস কৰিছিল। তুলসী পাতে বয়সজনিত সমস্যা কমায়। বহুতে তুলসী পাতক যৌৱন ধৰি ৰখাৰ টনিক বুলি ক'ব বিচাৰে। গতিকে যিসকলে নিজৰ যৌৱন ধৰি ৰাখিব বিচাৰে তেওঁলোকে তুলসী পাত চুবাই খোৱাৰ লগতে তুলসী পাতৰ পেষ্ট মুখত লগাই ৰাখিব পাৰে। ইয়াৰ পৰা বয়সৰ চাপ দূৰ হ'ব আৰু আপোনাক ৰাখিব কম বয়সীয়া। তুলসী পাত খোৱাৰ লগে লগেই কৰ্টিছল হৰমনৰ ক্ষৰণ কমিবলৈ ধৰে, ফলত ষ্ট্ৰেছ লেভেলো কমিবলৈ ধৰে, কাৰণ কৰ্টিছল হৰমনৰ লগত ষ্ট্ৰেছৰ ওতঃপ্ৰোত সম্পৰ্ক আছে। গতিকে ডিপ্ৰেশ্যন অথবা মানসিক ৰোগ নিৰাময় কৰাত তুলসী পাত বহুত উপকাৰী। তুলসী পাতত থকা এণ্টিবেক্টেৰিয়েল উপাদান শৰীৰত প্ৰৱেশ কৰাৰ পিছত ক্ষতিকৰ বেক্টেৰিয়া আৰু জীৱাণুবোৰক মাৰি পেলায়, ফলত ভ্ৰূণৰ সমস্যা দূৰ হয়, লগতে নানান সংক্ৰমণত আক্ৰান্ত হোৱাৰ আশংকাও দূৰ হয়, যাৰ বাবে ভ্ৰূণৰ চিকিৎসাত তুলসী পাত খাব পাৰে অথবা মুখত পেষ্ট ব্যৱহাৰ কৰিব পাৰে। কিডনিক পৰিষ্কাৰ ৰাখে তুলসী পাতে। তুলসীৰ এচিটিক এচিড আৰু এচেঞ্চিয়েল অইলৰ উপাদানবোৰে কিডনিৰ পাথৰ ভঙাত সহায় কৰে। কিডনিৰ পাথৰ দূৰ কৰিবলৈ ডেইলি তুলসী পাতৰ ৰসৰ লগত মৌ মিহলাই খাব পাৰে। ইয়াৰ উপৰিও শৰীৰৰ কোনো অংশ জুয়ে পুৰিলে তাত তুলসী পাতৰ ৰস আৰু নাৰিকল তেল মিহলাই লগালে জ্বলা পোৰা কমিব আৰু তাত কোনো কোলা দাগ নহয়। মুখৰ ঘাঁ শুকোৱাত তুলসী পাত বহুত কাৰ্যকৰী। প্ৰতিদিন কেইটামান পাত নিয়মিত চুবালে মুখৰ সংক্ৰমণ ৰোধ কৰিব পৰা যাব পাৰে। তো বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ উপকাৰী হ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তো প্লিজ এটা লাইক কৰি দিব। লগ পাই আছোঁ নেক্সট আৰু ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক।